সংরক্ষণ তোমালকে বাৰু জুনদিন মেলাৰ বিকে জানানে তাত কি হয় বাৰু তাত বস্তুৰ আদান প্ৰদান হয় নহয় জানো ভয়ামৰ পাহাৰীয়া অঞ্চলৰ লোককলে তেওঁলোকৰ উৎপাদিত বস্তু বিভিন্ন ধৰণৰ উৎপাদিত বস্তু যেনে আলু কচু আদা আৰু ঠিকে দৰে ভয়ামৰ লোককলেও চিৰা খাণ্ড পিঠা আদি আনি সেই তেওঁলোকৰ প্ৰয়োজনীয় বস্তুখিনি তেওঁলোকে সাল সলনি কৰি তেওঁলোকৰ প্ৰয়োজনীয় বস্তুখিনি কিনি লয় এটা তেওঁলোক লৈ লয় তেওঁলোকৰ যি মাজত যিটো বস্তু আদান প্ৰদান হয় সেই বস্তুটোকে কি কয় সেই কথাটোকে কি কোৱা হয় বিনিময় পথাৰ বিনিময় আজি তোমালোকক সেই বিনিময় পথাৰ বিষয়ে পাঠটোত আলোচনা কৰিবলৈ ওলাইছোঁ তোমালোকে জানা যে আদিম অৱস্থাটো সেই বিনিময় সীমিত জনসংখ্যা সীমিত আছিল আৰু তেওঁলোকৰ উৎপাদনো কি আছিলে সীমিত উৎপাদনো সীমিত সীমিত হোৱাৰ বাবে প্ৰত্যেকে তেওঁলোকৰ সকলো বস্তু উৎপাদন কৰিব পৰা নাছিল ধৰা তেওঁলোক ক আৰু তোমালোকক এটা উদাহৰণ সময় কথা বুজাবলৈ কৈছোঁ কয় যেনিবা ধান উৎপাদন কৰিছে আৰু খয় কুঁহিয়াৰ উৎপাদন কৰিছে এতিয়া খৰ যেনিবা ধানৰ প্ৰয়োজন হৈছে আৰু কৰ যেনিবা কুঁহিয়াৰৰ প্ৰয়োজন এতিয়া তেওঁলোকে কি কৰিব তেতিয়া তেওঁলোকে এই ক আৰু খ নামৰ এই দুজন ব্যক্তিৰ লগত তেওঁলোকে বস্তু সাল সলনি কৰিব এতিয়া সেই সাল সলনি কৰি তেওঁলোকৰ অভাৱ মোচন কৰিব আৰু সেই সাল সলনি কৰা পদ্ধতিটোকে আমি এতিয়া কি কওঁ বিনিময় কথা বুলি কোৱা হয় পৃথিৱীৰ কোনো ব্যক্তি বা কোনো দেশে স্বনিৰ্ভৰশীল নহয় বা আত্মনিৰ্ভৰশীল নহয় তেওঁলোকে তেওঁলোকৰ অভাৱ পূৰণ বা প্ৰয়োজনীয়তাৰ কাৰণে আনৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয় ঠিক সেই নিৰ্ভৰ কৰিবলগীয়া তেওঁলোকৰ হয় ঠিক সেইদৰে কোনো এখন দেশৰো তেওঁ ধৰা এতিয়া আমাৰ আমেৰিকা হওক বা চীন হওক ফ্ৰান্স হওক নহয় জানো বা ভাৰত যদিও তেওঁলোকে কি সকলো বস্তু তেওঁলোকে উৎপাদন কৰিব পৰা নাই গতিকে তেওঁলোকে ইখনে সিখন দেশৰ লগত নিৰ্ভৰ কৰিবলগীয়া হৈছে কিন্তু আদিম কালত এই বিনিময়ৰ কথাটো কিহে হৈছিল জানানে বস্তুৰ দ্বাৰা হৈছিলে সামগ্ৰীয়ে হৈছিলে সামগ্ৰীৰ প্ৰত্যক্ষ বিপৰীতে সামগ্ৰীৰ প্ৰত্যক্ষ বিনিময় হৈছিল তাক সেই বিনিময়ৰ কথাটো কি বুলি কোৱা হয় জানানে পণ্য বিনিময় কথা বুলি কোৱা হয় সেই পণ্য বিনিময়ৰ কথা তেওঁলোকে তেওঁলোকৰ প্ৰয়োজনীয় বস্তুটো ইজন ব্যক্তিৰ লগত দি তেওঁলোকৰ প্ৰয়োজনীয় বস্তুখিনি আনি লৈছিল যাৰ ফলত তেওঁলোকৰ ইজন পৰস্পৰে পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল হৈ তেওঁলোকে পৰস্পৰে পৰস্পৰৰ অভাৱ মোচন কৰিছিল কিন্তু এতিয়া কিন্তু কিছুমান দেখিবলৈ পোৱা যায় যে এই পণ্য বিনিময়ৰ কথা কেতবোৰ অসুবিধা দেখা যায় ধৰা অভাৱৰ সংগতি নাথাকিব পাৰে ধৰা উদাহৰণস্বৰূপে ধৰা তোমালোকক দিছোঁ কৈ ধৰা কৰ ধান উৎপাদন কৰে খয় আকৌ কুঁহিয়াৰ উৎপাদন কৰে কিন্তু খয় আকৌ কি কয় তেওঁ ধানৰ প্ৰয়োজন নহ'ব পাৰে তেওঁক সৰিয়হৰ প্ৰয়োজন হ'ব পাৰে তেতিয়া তেওঁ কি কৰিব তেওঁতো ধানৰ ব্যক্তিজনৰ লগত বস্তু আদান প্ৰদান কৰিব নোৱাৰে তেওঁ তাৰ কাৰণে তেওঁ এতিয়া আকৌ কি কৰিব লাগিব সৰিয়হ উৎপাদন কৰা ব্যক্তি বিচাৰিব লাগিব আকৌ সেই ধৰা গৈ সৰিয়হ উৎপাদন কৰে তেওঁ আকৌ যেনিবা কুঁহিয়াৰ প্ৰয়োজন নহ'ব পাৰে তেতিয়া তেওঁলোকৰ মাজত বিনিময় হ'ব জানো কেতিয়াও সম্ভৱ নহয় তেতিয়া তেওঁ গতিকে এনে কিছুমান অসুবিধা বিনিময় পণ্য বিনিময়ৰ কথা দেখিবলৈ পোৱা যায় দ্বিতীয়তে আকৌ পণ্য বিনিময়ৰ কথাত মূল্য নিৰ্ধাৰণৰ ক্ষেত্ৰত কিছুমান সমস্যা দেখিবলৈ পোৱা যায় তাৰমানে ধৰা এজন মানুহক তেওঁ 1 কেজি চাউল লাগে তেওঁ আকৌ ইজনক তেওঁ 1 কেজি চাউলৰ বিনিময়ত তেওঁ আনজনে তেওঁ কিমান পৰিমাণৰ বস্তু দিব সেইদৰে কিছুমান সমস্যাৰ সৃষ্টি হয় যাৰ ফলত দুইজনৰ মাজত বিনিময় কৰাটো অলপ অসুবিধা দেখা দিয়ে ঠিক সেইদৰে আকৌ বিভাজতাৰ অভাৱ দেখিবলৈ পোৱা যায় কাৰণ পণ্য বিনিময়ৰ কথাত বস্তু ভাগ ভাগ কৰিব নোৱাৰি তো উদাহৰণ এটা উদাহৰণস্বৰূপে ধৰা এজন মানুহৰ হাতী আছে আৰু আনজনৰ ছাগলী আছে ছাগলীজনক থকাজনৰ হাতী এটা প্ৰয়োজন হৈছে হাতীজনৰ আকৌ ছাগলী এটা কিন্তু তেওঁৰ হাতীৰ বিনিময়ত ছাগলীটো কিমান সাৰ্থক হেৰি হ'ব ধৰা গতিকে লাভ তেনেকুৱা লাভ লোকচানৰ কিছুমান প্ৰশ্ন আহি যায় যাৰ ফলত বিনিময় কৰা বিনিময় সেই পণ্য বিনিময়ৰ কথাত কেতবোৰ অসুবিধা সৃষ্টি হয় তৃতীয়তে পণ্য বিনিময়ৰ কথাত সঞ্চয়ৰ অভাৱ হয় কাৰণ তোমালোকে জানা যে
আমি জানো যে তোমালোক বাট আমি জানো যে বস্তু বহু দিনলে খাসি রাখিব নোৱাৰে নষ্ট হৈ যাব নহয় জানো গতিকে তেনেকুৱা কি কয় সঞ্চয় যেতিয়া কৰি ৰাখিব নোৱাৰে তেতিয়া সেইটো তেনেকুৱা এটা সমস্যাও সৃষ্টি হয় গতিকে এনেকেবোৰ অসুবিধাৰ ফলত বিনিময় পণ্য বিনিময়ৰ কথা কিছু কথা নানা ধৰণৰ কৰা নানা অসুবিধা দেখা দিছিল কিন্তু কালক্ৰমত যেতিয়া মুদ্ৰাৰ আৱিষ্কাৰ হ'ল বা মুদ্ৰাৰ আৱিষ্কাৰ ফলত মুদ্ৰাৰ সেই অসুবিধা আঁতৰ কৰাত সহায়ক হ'ল আৰু তেতিয়াৰ পৰা মুদ্ৰাক বিনিময়ৰ মাধ্যম হিচাপে মানুহে ব্যৱহাৰ কৰিবলৈ ল'লে আশা কৰোঁ তোমালোকে পাঠটিত আজি বিনিময় প্ৰথাৰ বিষয়ে কিছু আভাস ল'ব পাৰিছা পাইলা গতিকে তোমালোকক আজি পাঠটোৰ অন্তত মই আকৌ তোমালোকক পুনৰ সেই কথাখিনিকে উনুকিয়াবলৈ বিচাৰিছোঁ তোমালোকে ভালকৈ মনত ৰাখিবা তাৰ কি প্ৰথম আমি কি বা পঢ়িলোঁ বা জানিলোঁ বিনিময় কথা এতিয়া বিনিময় কথা মানে কি কি ক'বা যে দুজনৰ মাজত আদান প্ৰদান হোৱাকে বিনিময় কথা তাৰপিছত দ্বিতীয়তে পণ্য বিনিময় কথা এতিয়া পণ্য বিনিময় বা বস্তু বিনিময় কথা বা দ্ৰব্য বিনিময় কথা পণ্য কাক কাক কয় সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ প্ৰত্যক্ষ আদান প্ৰদানকে পণ্য বিনিময় কথা বুলি কোৱা হয় গতিকে আশা কৰোঁ তোমালোকে এই পাঠটি তোমাৰ ভালদৰে কথাখিনি তোমালোকৰ মনত ৰাখিবা মনত ৰাখিবা আৰু নেক্সটত মই তোমালোকক বিনিময় কথাৰ অসুবিধাৰ বিষয়ে আলোচনা কৰিম ছাত্ৰ ছাত্ৰীসকল এতিয়া শেষত তোমালোকক মই পুনৰ পাঠটিৰ মূল কথাখিনি কৈ দিছোঁ তোমালোকে লিখিলোঁ বাহঁত বিনিময় প্ৰথা দুজন ব্যক্তিৰ মাজত আদান প্ৰদান হোৱাকে বিনিময় প্ৰথা বুলি কোৱা হয় এই পণ্য বিনিময় প্ৰথা সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ প্ৰত্যক্ষ আদান প্ৰদানেই হ'ল পণ্য বিনিময় প্ৰথা এটা উদাহৰণ এটা দিছোঁ চাবা উদাহৰণস্বৰূপে ধৰা কয় ধান উৎপাদন কৰে আৰু খয় কুঁহিয়াৰ উৎপাদন কৰে কৰ কুঁহিয়াৰৰ প্ৰয়োজন আৰু খৰ ধানৰ প্ৰয়োজন হৈছে গতিকে কয় কুঁহিয়াৰ দি খৰ পৰা ধান ল'ব অৰ্থাৎ দুয়োজনে সামগ্ৰীৰ সলনি সামগ্ৰীৰ পোনপটীয়া বিনিময় কৰি দুয়োৰে অভাৱ পূৰণ কৰিছে তেওঁলোক দুয়ো পৰস্পৰ নিৰ্ভৰশীল